নমস্কার বন্ধুসকল, স্বাগত জানাইছো মোৰ ইউটিউব চেনেল প্ৰতি মুহূৰ্তত। বন্ধুসকল, আপোনালোকৰ জনপ্ৰিয় ইউটিউব চেনেল তেল চুদাৰ ভইচ আসাম চেনেলটো 1 মিলিয়ন ছাবস্ক্রাইবার অতিক্রম কৰিছে। এই ভিডিঅ'টো মূল উদ্দেশ্য হৈছে মোৰ এই ভিডিঅ'টো বনোৱা তেওঁলোকক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰা। তো বন্ধুসকল, বিশেষকৈ মই তেল চুদাক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁৰ এক্টিঙৰ কাৰণে। এই চেনেলটো 1 মিলিয়ন ছাবস্ক্রাইবার, এইটো বহুত মোটা ছাবস্ক্রাইবার হয়। তো 1 মিলিয়ন ছাবস্ক্রাইবার অতিক্রম কৰিছে। মই আগন্তুক দিনৰ কাৰণে মই তেল চুদাক এইটোৱে ক'ব বিচাৰিছোঁ যে তেওঁ আৰু ভালকৈ এক্টিং কৰক, তেওঁৰ মনোকামনাবোৰ পূৰ্ণ হওক। তো এইখিনিয়ে কৈ মোৰ এই ভিডিঅ'টো সামৰিছোঁ। তো বন্ধুসকল, যদিহে আপুনি টেকনিকেল চেনেল ভাল পায় আৰু টেকন'লজি বিষয়ে কিবা শিকিব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো টেকন'লজি টেক ৰিলেটেড ভিডিঅ' বনাই থাকোঁ। আৰু যদি আপোনালোকে যদি এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আৰু যদি টেক ৰিলেটেড ভিডিঅ' চাব বিচাৰে তেনেহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অলত প্ৰেছ কৰি দিব। তো বন্ধুসকল, আজিৰ বাবে সিমানে। পুনৰ এটা ভিডিঅ'ত লগ পাম, তেতিয়ালৈ জয় আই অসম।